স্বাগতম ইয়া হৈছে সিটি 18 ষ্টুডিঅ'ত মই প্ৰাঞ্চল আৰু মনিতে ব্ৰেকিং নিউজ ধেমাজি বোমা বিস্ফোৰণৰ চূড়ান্ত শুনানি সম্পন্ন গুৱাহাটী উচ্চ ন্যায়ালয়ৰ শুনানি সম্পূৰ্ণ যদিও ৰায়দান স্থগিত ৰাখে ন্যায়ালয়ে 2004 চনৰ 15 আগষ্টত সংঘটিত হৈছিল বিস্ফোৰণ ভয়ংকৰ বিস্ফোৰণত নিহত হৈছিল 14টি কণমানী শিশু 6 জন লোকক দোষী সাব্যস্ত কৰিছিল আদালতে ধেমাজি সত্ৰ ন্যায়াধীশৰ আদালতে সাব্যস্ত কৰিছিল দোষী দীপাঞ্জলি বুঢ়াগোহাঁই মহি সন্দিকৈ যতীন দুৱৰী লীলা গগৈক দিছিল যাৱজ্জীৱন কাৰাদণ্ড প্ৰশান্ত ভূঞা আৰু হেমেন গগৈক বিহিছিল 4 বছৰৰ কাৰাদণ্ড ধেমাজি আদালতৰ ৰায়ক প্ৰত্যাহ্বান জনাইছিল দোষীয়ে আৰু অৱশেষত ধেমাজি বোমা বিস্ফোৰণৰ চূড়ান্ত শুনানি সম্পন্ন হৈছে অৱশ্যে চূড়ান্ত শুনানি সম্পন্ন কৰি গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰায়দান স্থগিত ৰাখিছে শুনানি সম্পূৰ্ণ হৈছে যদিও ৰায়দান স্থগিত ঘোষণা কৰিছে ন্যায়ালয়ে এই মুহূৰ্তত